নমস্কাৰ বন্ধুসকল, জব ইন আসামলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ দিনটোৰ নিযুক্তি খবৰ কেইটা লৈ আহিছোঁ। জল সিঞ্চন বিভাগ আৰু ডিব্ৰুগড় ডি চি অফিচৰ ফালৰ পৰা বহুকেইটা পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। যোগ্যতা গ্ৰেড ফ'ৰ পদসমূহৰ বাবে কেৱল 8 পাছলৈ আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব, লগতে বাকী পদসমূহৰ বাবে আপোনালোকৰ 10 পাছ বা 12 পাছলৈ ইয়াৰ বাবে এপ্লাই কৰিব পাৰে। কেৰাণী সহায়ক চকীদাৰ পিয়ন খালাচী ডাটা এণ্ট্ৰি এনে অপাৰেটৰ এনেধৰণৰ পদসমূহৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে দেৰি নকৰাকৈ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমটো নটিফিকেশ্যন আহিছে ৱাটাৰ ৰিচোৰ্চ ডিভিজন ডিফু কাৰ্বি আংলঙৰ ফালৰ পৰা, য'ত মোৰ 10 পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। কিন্তু বন্ধুসকল, এইখিনিতে মন কৰিব, ইয়াৰ বাবে এপ্লাই কৰিবলৈ আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যি ৰেজিষ্ট্ৰেশ্যন, ইয়াত ডিফুৰ পৰা হ'ব লাগিব। অৰ্থাৎ ডিফু কাৰ্বি আংলঙৰ কেণ্ডিডেটসকলে সেই ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। গতিকে ইয়াৰ বাবে এপ্লাই কৰিবলৈ প্ৰথমটো পদ হৈছে লৱাৰ ডিভিজন এচিষ্টেণ্ট গ্ৰেড থ্ৰীত, মুঠ পদ আছে এটা। ইয়াৰ বাবে এইচ এছ পাছ কৰা কেণ্ডিডেটসকলে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। দৰমহাৰ নিয়োগো যথেষ্ট ভাল, 14,000 টকাৰ পৰা 49,000 টকা দৰমহাৰ নিয়োগ দিয়া আছে। দ্বিতীয়টো পদ হৈছে ছেকশ্যনেল এচিষ্টেণ্ট, য'ত এইচ এছ পাছ কৰা কেণ্ডিডেটসকলে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। দৰমহাৰ নিয়োগো 14,000 টকাৰ পৰা 49,000 টকা দিয়া আছে। তৃতীয়টো পদ হৈছে খালাচী পদ, য'ত ইডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ। 10 পাছ কৰা সকলো কেণ্ডিডেট ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। গ্ৰেড ফ'ৰ পদ আছে, গ্ৰেড ফ'ৰ পদ দুটা আছে। ইয়াৰ বাবে আপোনালোকে কেৱল 8 পাছলৈ ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। 12,000 টকাৰ পৰা 37,500 টকা ইয়াৰ বাবে দৰমহা নিয়োগ দিয়া আছে। লগতে 3,900 টকা বেলেগকৈ গ্ৰেড পে লাভ কৰিব। এজ লিমিট দিয়া আছে 18-38 বছৰ। 18-38 বছৰ সকলো কেণ্ডিডেটে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে লোৱাৰ ডিভিজন এচিষ্টেণ্ট আৰু ছেকশ্যনেল এচিষ্টেণ্টৰ বাবে এক্সাম অনুষ্ঠিত হ'ব 23 অক্টোবৰ তাৰিখে, লগতে ৰিজাল্ট দিয়া হ'ব 30 অক্টোবৰ 2021 তাৰিখে, আৰু 5 অফ 5 এক্সামিনেশ্যন হ'ব 8 নৱেম্বৰ তাৰিখে। লগতে খালাচী আৰু গ্ৰেড ফ'ৰ পদসমূহৰ বাবে এক্সাম অনুষ্ঠিত হ'ব 25 অক্টোবৰ তাৰিখে, আৰু ৰিটুন এক্সামো সেইদিনাখনে অনুষ্ঠিত হ'ব। আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিবলৈ এটা এড্ৰেছ দিয়া আছে, এক্সিকিউটিভ ইঞ্জিনিয়াৰ অফিচ অফ দ্য এক্সিকিউটিভ ইঞ্জিনিয়াৰ ডিফু ৱাটাৰ ৰিচোৰ্চ ডিভিজন ডিফু। ইয়াৰ বাবে 19 অক্টোবৰ তাৰিখৰ আগত আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে আপোনালোকৰ এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ JRA লোৱাৰ ডিভিজন এচিষ্টেণ্ট ছেকশ্যনেল এচিষ্টেণ্ট খালাচী গ্ৰেড ফ'ৰ, এইখিনি আপোনালোকৰ এনভেলপটোৰ ওপৰত লিখি দিব লাগিব। লগতে পোষ্টেল ষ্টাম্প পাছ থকাৰ আপোনালোকে লগত খামটোৰ লগত কাঢ়ি দিব লাগিব। বন্ধুসকল, ইয়াৰ পিছৰ নটিফিকেশ্যনটো আহিছে ডিব্ৰুগড় ডি চি অফিচৰ পৰা, য'ত মুঠ 29টা পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে মুঠ পদৰ সংখ্যা হৈছে 29টা। প্ৰথমটো পদ হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ, য'ত মুঠ 8টা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে 13,000 টকা মাহিলী ষ্টাইপেণ্ড লাভ কৰিব। ইয়াৰ পিছৰ RCC ট্ৰেইন পাৰ্চনেল, ইয়াৰ বাবে মুঠ 7টা পদ আছে। ইয়াৰ বাবে 13,000 টকা আপোনালোকে মাহিলী দৰমহা নিয়োগ লাভ কৰিব। ইয়াৰ পিছত আছে ৰিটায়াৰ্ড LM আৰু ৰিটায়াৰ্ড SK পাৰ্চনেল, য'ত মুঠ 14টা পদ আছে। ইয়াৰ বাবেও 13,000 টকা মাহিলী দৰমহা নিয়োগ লাভ কৰিব। ইয়াৰ বাবে এপ্লাই কৰিবলৈ বন্ধুসকলে এটা এড্ৰেছ দি আছে, অফিচ অফ দ্য ডেপুটি কমিশনাৰ ডিব্ৰুগড় আসাম পিন 786003। এইখিনি এড্ৰেছত আপোনালোকে পোৱাকৈ এখন এপ্লিকেশ্যন ফৰ্ম আমাৰ ভিডিঅ' ডিচক্ৰিপশ্যনত দিয়া থাকিব, সেইখন ফিল আপ কৰি পেলাই আপোনালোকৰ ডকুমেণ্টখিনিৰ লগতে গাঁঠি দি পেলাই ইয়াৰ বাবে প্ৰেৰণ কৰিব লাগিব পোষ্ট অফিচৰ মাধ্যমেৰে। লাষ্ট ডেট দিয়া আছে 30/9/2021 তাৰিখ। 30/9/2021 তাৰিখৰ আগত পোৱাকৈ ইয়াৰ বাবে এপ্লিকেশ্যনসমূহ ছাবমিট কৰিব লাগিব। যিহেতু বন্ধুসকলে এইটো ৰেগুলাৰ জব নহয়, গতিকে এতিয়ালৈকে বন্ধুসকল 8 মাহ দিয়া আছে ইয়াৰ বাবে পিৰিয়ডটো। গতিকে এতিয়ালৈকে মাত্ৰ 8 মাহ আপোনালোকৰ পিৰিয়ড ইনিচিয়েলি টিল 31 মে'লৈ 2022 আপোনালোকে কণ্ট্ৰেক্ট লাভ কৰিব। অফিচিয়েল নটিফিকেশ্যন আমাৰ ভিডিঅ' ডিচক্ৰিপশ্যনত দিয়া থাকিব, তাতকৈ ইয়াৰ বাবে আপোনালোকে সবিশেষসমূহ চাই ল'ব পাৰে। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।